উচ্চ ন্যায়ালয়ত উন্মোচিত 1200 পৃষ্ঠাজোৰা বিস্ফোৰক তথ্য। ৩৪বিধ শাক পাচলিত পোৱা গৈছে মাৰাত্মক কেডমিয়ামৰ উপাদান। সঁচাকৈ সেউজীয়া শাক পাচলিৰ নামত আমি খাইছো বৰবিহ। ভেজাল, সকলোতে ভেজাল। চাহপাতৰ পৰা জলকীয়ালৈ, পানীৰ পৰা ধানলৈ, সকলোতে এতিয়া ক্ষতিকাৰক দ্ৰব্য। মানৱ শৰীৰৰ বাবে প্ৰয়োজনীয় সেউজীয়া শাক পাচলি, পিছে সেউজীয়া শাক পাচলিৰ নামত আমি কি খাইছো সেয়া শুনিলে চকু কপালত উঠিব আপোনাৰ। উচ্চ ন্যায়ালয়ৰ বিশেষজ্ঞৰ 1200 পৃষ্ঠাজোৰা প্ৰতিবেদনত উন্মোচিত হৈছে বিস্ফোৰক তথ্য। জনস্বাস্থ্যৰ প্ৰতি ভয়াৱহ হাৰত ভাবুকি কঢ়িয়াই খাদ্যৰ নামত চলিছে বৰবিহ। সাধাৰণ জনতাই নিতৌ খাদ্য হিচাপে ব্যৱহাৰ কৰা প্ৰায়বোৰ খাদ্যতেই এতিয়া কীটনাশক দ্ৰব্য। অধিবক্তা হিমা ভূঞাই দাখিল কৰা এখন গুৰুত্বপূৰ্ণ ৰাজহুৱা স্বাৰ্থজনিত আবেদনত প্ৰকাশ পাইছে এই ভয়ংকৰ তথ্য। শাক পাচলিকে আদি কৰি বিভিন্ন খাদ্যজাত সামগ্ৰীৰ ওপৰত কৰা হৈছিল গৱেষণা আৰু তাৰ পাছতেই এক ভয়ংকৰ তথ্য। ডক্টৰ বন্দনা ত্ৰিপাঠীৰ নেতৃত্বত গঠন কৰা হৈছিল এখন বিশেষজ্ঞ সমিতি। এই সমিতিখনে পৰীক্ষাৰ বাবে 8খন জিলা বাছি লৈছিল, ক্ৰমে দৰং, যোৰহাট, ডিব্ৰুগড়, কাছাৰ, তিনিচুকীয়া, শিৱসাগৰ, শোণিতপুৰ আৰু গোলাঘাটৰ পৰা চাউল, মাটি, ব্লেক টি, গ্ৰীণ টি আৰু কেঁচা চাহপাতৰ লগতে শাক পাচলি আৰু পানীৰ নমুনা সংগ্ৰহ কৰিছিল বিশেষজ্ঞৰ দলটোৱে আৰু পৰৱৰ্তী সময়ত এই নমুনাসমূহ পৰীক্ষাৰ বাবে কলকাতাৰ নেশ্যনেল ফুড লেবৰেটৰীলৈ আৰু মাটি পৰীক্ষাৰ বাবে টুকলাই চাহ গৱেষণা সংস্থালৈ প্ৰেৰণ কৰা হৈছিল। প্ৰায় দুবছৰ ধৰি এই সামগ্ৰীসমূহৰ ওপৰত চলিছিল পৰীক্ষা নিৰীক্ষা আৰু তাৰ পাছতেই ভয়ংকৰ তথ্য। উচ্চ ন্যায়ালয়ৰ মজিয়াত দাখিল কৰা হ'ল 1200 পৃষ্ঠাজোৰা এক বিস্তৃত প্ৰতিবেদন। এই প্ৰতিবেদনৰ জৰিয়তে পোহৰলৈ অহা তথ্য অনুসৰি 53বিধ শাক পাচলিৰ নমুনা পৰীক্ষা কৰা হৈছিল। এনে পৰীক্ষাত শাক পাচলিৰ 4টা নমুনাত নিৰ্ধাৰিত পৰিমাণতকৈ বেছি ৰাসায়নিক বা কীটনাশক দ্ৰব্যৰ উপস্থিতি ধৰা পৰিছে। মাত্ৰাত কম হলেও 34বিধ শাক পাচলিৰ নমুনাৰ পৰীক্ষাত ধৰা পৰে কেডমিয়াম আৰু লিডৰ দৰে শৰীৰৰ ক্ষতিকাৰক দ্ৰব্য। আনহাতে 17বিধ ধানৰ নমুনাত কেডমিয়ামৰ উপস্থিতিও ধৰা পৰিছে। কেঁচা জলকীয়াটো অত্যাধিক পৰিমাণে পোৱা গৈছে ৰাসায়নিক পদাৰ্থ। অকল সিমানেই নহয়, অৱসাদ দূৰ কৰিবলৈ আপুনি মই ব্যৱহাৰ কৰা চাহতো নিৰ্ধাৰিত সীমাৰ ওপৰত ৰাসায়নিক দ্ৰব্য পোৱা গৈছে। চাহৰ বিভিন্ন প্ৰকাৰৰ 70টা নমুনা পৰীক্ষা কৰিছিল বিশেষজ্ঞ সমিতিয়ে। এনে পৰীক্ষাত ব্লেক টিৰ 2টা, গ্ৰীণ টিৰ 5টা আৰু সজীৱ কেঁচাপাতৰ 1টা নমুনাত নিৰ্ধাৰিত মাত্ৰাতকৈ অধিক ৰাসায়নিক দ্ৰব্য পোৱা গৈছে। আনহাতে 18টা পানীৰ নমুনাত পোৱা গৈছে 7বিধ গধুৰ ধাতু। অৱশ্যে বিশেষজ্ঞ সমিতিয়ে পৰীক্ষাৰ বাবে সংগ্ৰহ কৰা মাটিৰ 25টা নমুনাত কোনোধৰণৰ কীটনাশক দ্ৰব্য বা ৰাসায়নিক দ্ৰব্যৰ উপস্থিতি ধৰা পৰা নাই। উল্লেখ্য যে এই বিশেষজ্ঞ সমিতিয়ে দাখিল কৰা প্ৰতিবেদনৰ আধাৰত উচ্চতম ন্যায়ালয়ে খাদ্য সামগ্ৰীত ধৰা পৰা ৰাসায়নিক উপাদানসমূহে মানুহৰ শৰীৰত কি কি প্ৰভাৱ পেলাব পাৰে সেই সন্দৰ্ভত পৰীক্ষা কৰাৰ বাবে চিকিৎসকসকলক এখন কমিটি গঠন কৰিবলৈ স্বাস্থ্য বিভাগক নিৰ্দেশ দিছে। কিন্তু এতিয়া প্ৰশ্ন হয়, ৰাজ্যত এটা ব্যাগম কৃষি বিভাগ থকাৰ পাছতো কিদৰে কীটনাশক দ্ৰব্য প্ৰয়োগ কৰি খাদ্য সামগ্ৰী উৎপাদন কৰা হৈছে, কিদৰে খাদ্যৰ নামত বৰবিহ বিক্ৰী কৰা হৈছে বজাৰত। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।